গোলকগঞ্জত কৃষিভূমি ধ্বংস ইটাভাতাৰ বিস্তাৰত সংকটত খেতিয়ক গোলাপগঞ্জৰ উত্তৰ ৰায়পুৰ তৃতীয় খণ্ড গঢ়েৰপাৰ অঞ্চলত কৃষিভূমি ধ্বংসৰ এক বিপদজনক পৰিস্থিতিৰ সৃষ্টি হৈছে অঞ্চলটোত নিয়ন্ত্ৰণহীনভাৱে ইটা ভাটা গঢ়ি উঠাৰ ফলত খেতি মাটি লুপ্ত হোৱাত বিপদ বাঢ়িছে স্থানীয় ৰাইজৰ অভিযোগ অনুসৰি একাংশ ভূমাফিয়াই কৃষিভূমি জে চি বি মেচিনেৰে খান্দি মাটি যোগান ধৰি আছে ইটা ভাটাসমূহত ইয়াৰ ফলত অঞ্চলটোৰ উৰ্বৰ মাটি ধ্বংস হোৱাৰ উপৰি খেতিয়কৰ আয়ৰ উৎস সংকুচিত হৈছে অবৈধ ব্যৱসায় আৰু বন বিভাগৰ নিৰৱতা স্থানীয় লোকৰ মতে বন বিভাগৰ গোপন মিতিৰালিত এই ধ্বংস কাৰ্য অব্যাহত আছে মাটি কঢ়িওৱা ডাম্পাৰসমূহে দিনে নিশাই যাতায়াত কৰাৰ ফলত গ্ৰাম্যাঞ্চলৰ পথবোৰ ক্ষতিগ্ৰস্ত হৈছে বিদ্যালয় অভিমুখী ছাত্ৰ ছাত্ৰী তথা সাধাৰণ যাত্ৰীসকলৰ বাবে এইটোৱে ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰিছে থূলীৰ প্ৰচণ্ড উত্তোলনৰ ফলত সাধাৰণ ৰাইজৰ স্বাভাৱিক জীৱন যাপনো বিঘ্নিত হৈছে স্থানীয় ৰাইজৰ প্ৰতিবাদ অঞ্চলটোৰ সচেতন ৰাইজে কৃষিভূমিৰ এই

আর স্কুলে সবাই দিয়ে যাবারই পায় না ধুলে অন্ধিকার হয়ে যায় মাটি যাচ্ছে মাটি তো কাটে এই যে লটকা লটকা থেকে আনে গড়ের পাত থেকে এদিকে ভেটা নিয়ে যায় নাকি সেটা তো খবর পাইনি মাটি তো কৃষি ভূমি মাটি করা হ্যাঁ খেতে করা মাটি আনি দেখছি মাটি করা মাটি আনিলে খেতে নষ্ট না হবে খেতে তো নষ্ট হবে খেতে মানে আট দশ বছর পরে হে খেতে হবে পল পড়ি পড়িয়া তো সরকার আপনি কি জানাবো যে এনে খেতে মাটি নষ্ট করি খেতে মাটি তো নষ্ট করি আছে এখন যার মাটি তাই বেসায় আমরা কি কই ওটা তো অবার পাবার নই আমরা রাইজের কি অসুবিধা আছে রাইজের অসুবিধা মানে এই রাস্তাটা দিয়ে যাওয়াতে স্কুলে সহলে নামি যায় দরকার হইলে রাস্তার থাকি এই কমপ্লেন দেওয়াতে কিছু জল দিছে আজকে